السلام عليكم بنو قل মই আজি এনেকুৱা এটা বস্তুৰ বিষয়ে আপোনালোকক ক'বলৈ ওলাইছোঁ যিটো বস্তু মানৱ জীৱনৰ প্ৰতিটো ফলত প্ৰতিটো ক্ষণতে দৰকাৰ হয়। জন্মৰ পৰা মৃত্যু বা শেষ নিশ্বাস ত্যাগ নকৰালৈকে বস্তুটো দৰকাৰ হয়, আনকি মৃত্যুৰ পিছতো সেই বস্তুটো দৰকাৰ হয়। মৃত্যুৰ পিছত সেই ব্যক্তিজনৰ দৰকাৰ নহয়, কিন্তু ব্যক্তিজনৰ সৎকাৰ কৰিবলৈ বা কৰিবলৈ তেওঁ আত্মীয় স্বজনক সেই বস্তুটোৰ প্ৰয়োজন হয়। যদি আপুনি জানিব বিচাৰিছে বস্তুটো কি, তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব। কি বস্তু ইমান প্ৰয়োজনীয় মানৱ জীৱনৰ বাবে? আপুনি যদি ডাঙৰ ডিগ্ৰীধাৰীও হয়, বস্তুটো নাথাকিলে সমাজত আপোনাৰ কোনো দাম নাই। সকলো বস্তুকে চেৰ পেলাই নাম্বাৰ ওৱান সেই বস্তুটোৱেই বহুতেই অনুমান কৰিব পাৰিছে নিশ্চয় বস্তুটো কি। বস্তুটো হৈছে টকা। টকা নহ'লে জীৱন ব্যথা। আমি সকলোৱে কিন্তু সেই টকাৰ কাৰণেই কষ্ট কৰোঁ। এই যে দেখিছে টকা, এই টকা নাথাকিলে আপোনাৰ কোনো দাম নাই। নিজৰ আত্মীয় স্বজনৰ পৰা আদি কৰি ক'তোৱেই আপুনি সমাদৰ নাপায়। আৰু যদি আপোনাৰ হাতত টকা আছে, আপোনাৰ আত্মীয় কুটুম্বৰ আকাল নাই, চা চিনাকৰো আকাল নাই, নাথাকিব। মান সন্মানটো আছেই, সমাজৰ এজন নাম জ্বলা ব্যক্তিও হ'ব পাৰিব। আপুনি মাতিব নাজানিলেও সমাজৰ সামাজিক বিচাৰত হ'ব পাৰিব আপুনি বিচাৰক। আপুনি সমবিচাৰ কৰিব নাজানিলেও আপুনি বিচাৰক। টকাই আপোনাক সকলো কৰিব শিকাব। টকা থাকিলে মান সন্মানত আঘাত হানিলেও সন্মান লাঘৱ নহ'ব, কাৰণ টকাৰ কাৰণে আপুনি সকলোৰে মুখ বন্ধ কৰি থ'ব পাৰিব। টকা থাকিলে মান সন্মানত আঘাত হানিলেও সন্মান লাঘৱ নহ'ব, টকাৰ কাৰণে সকলোৰে মুখ বন্ধ কৰি থাকিব, সকলোৱে মুখ বন্ধ কৰি থাকিব, অন্যায় অত্যাচাৰ যেন সমাজৰ বাবে ন্যায় হৈ পৰিব। মুঠতে টকাৰে গোটেই বিশ্ব জয় কৰিব পাৰিব, কিন্তু টকাৰে জয় কৰিব নোৱাৰা বস্তু এটাই আছে বিশ্বত, সেইটো মই অলপ পিছতে ক'ম। বৰ্তমান বিশ্বৰ সমাজ ব্যৱস্থাত যাৰ টকা আছে, মান সন্মানকে আদি কৰি সব আছে, কিন্তু যাৰ টকা নাই তাৰ কোনো বস্তুৱেই নাই। ডিগ্ৰী পঢ়া শুনা ইত্যাদিও যেন কিছু সময়ত টকাৰ ওচৰত হাৰ মানে, কিন্তু এটা বস্তুৰ ওচৰত টকাই হাৰ মানে, সেইটো হৈছে মৃত্যু। মৃত্যুক কোনেও বশ কৰিব নোৱাৰে। মৃত্যু এক অপৰাজয় শক্তি। এই পৃথিৱীত যিমান জীৱ থকা বস্তু আছে, সকলোৱে এদিন মৃত্যুৰ স্বাদ ল'বই লাগিব। মানুহসকল টকা নোহোৱাকৈ কোনে কোনে জীৱন যাপন কৰিব পাৰিব কমেণ্টত জনাব। যাৰ টকা আছে ইয়েই বৰ্তমান সমাজত নাম জ্বলা ব্যক্তিটো সকলোৱে জানো। টকা থাকিলে আপোনাৰ সকলো হৈ যায়। আপুনি বিচাৰক, বিচাৰ কৰিব নাজানিলেও বিচাৰক, হ'ব পাৰিব। আপুনি বিচাৰ যেনেকৈ নকৰক, ভাল বেয়া তাত মাত কোনো নামাতিব। গতিকে সেই টকাক কথিত আছে মানি ইজ ছেকেণ্ড গড, কিন্তু সকলো ক্ষেত্ৰত নহয়। বন্ধুসকল, ভিডিঅ'টো কেনেকৈ লাগিছে কমেণ্টত জনাব। ধন্যবাদ।